तो हेलो गाइस, वेलकम टू माय सेकंड चैनल हिमराज भाई ब्लॉग्स एंड विलेज लाइफस्टाइल। एया होइसे अष्टमी दिनाखनर पूजा, मय अष्टमी नवमी दशमी एके दिन कोट कोट गलो आरो की करिलो आपना लोकक ভাল দৰে দেখুৱাই যাম। পিছে বলক আমি বেছি পলম নকৰি ভিডিওটো আৰম্ভ কৰো। মানে আমাৰ পিপৰা দোকানত দুখন পূজা হৈ আছে, এতিয়া যাম মই ডলিবাৰী। তো গাইস, মই ডলিবাৰী পূজাখনত আহি পালো। বৰ্তমান এতিয়া চাকি বন্তি জ্বলাই আছে দুৰ্গা মায়ৰ আগত। এদিতে পূজা চাবা, এইফালে পুৰা ফটো উঠি আছে, চাইচোন, ফটো মাৰবা লাগে বোলে। পিপৰা দোকানৰ পৰা আহি এতিয়া মই আছো আওলা চকাত। আওলা চকাত এয়া অষ্টমী দিনাখনৰ ৰাতিৰ আৰতিৰ দৃশ্য। আলোচকাৰ পৰা আহি ৰঙামাটি মানেঘাটৰ পূজা পালো। আহি এতিয়া মই ৰঙামাটিৰ মানেঘাটৰ পূজাস্থলীত যাম, আৰু মানুহৰ যিহে ভিৰ, ঠেলা হেঁচাত ক'ৰবাত পৰিয়ে যাওঁ নেকি। তো গাইস, এয়া হৈছে ৰঙামাটি মানেঘাটৰ পূজা। তো গাইস, এয়া আছিল অষ্টমী দিনাখনৰ পূজা, আৰু পূজা শেষ হ'ল আৰু ময়ো ঘৰত নাহি লোক এটা ঘৰতে থাকিলোঁ বাৰু। তো গাইস, মই মানে নৱমীৰ দিনাখন দিনত অলপমান বিজি আছিলোঁ, তো দিনত ভিডিঅ'টো কৰিব নহ'ল, সেইকাৰণে মই ৰাতি আহিলোঁ। এয়া ডলিবাৰীৰ দুৰ্গা পূজাৰ দৃশ্য, এয়া গধূলি এতিয়া আৰতি আৰম্ভ হ'ব। আজি হৈছে নৱমী, এয়া নৱমীৰ দিনাখনৰ কুকুৰা দোকানৰ ৰাতিৰ পূজাৰ পৰিৱেশ। আজি হৈছে দশমী, সকলোৰে শুভকামনা কৰি দুৰ্গা মাইক বিদায় দিব ওলাইছোঁ।